নমস্কার, মই জ্যোতি পি চি শইকীয়া। মোৰ কাব্যগ্ৰন্থ হাণ্ডবিলাকৰ মোৰ এটা কবিতা পাঠ কৰিবলৈ লৈছোঁ। শিৰোনাম বাট। হওঁতে এটাই পুৰাতন ঘাই বাট, হ'লে কি হ'ব মেলামোৱা দিনত পোৱালি মেলে। উভয় নদীত কণামোনা হৈ বগলি, সেই বাটে সোণৰ কণী, এই বাটে সোণৰ খনি। মেৰামতিৰ অভাৱত ঘাই বাট জহে খহে, বুকুত বোজা বাঢ়ে। সময়ৰ পঞ্চম সুৰ গছকি পোৱালি বাট চিকুণ, পোৱালি বাট মজবুত। এৰা বাট হোৱাৰ দুখত জৰাজীৰ্ণ ঘাই বাটৰ মাথো বুকু ভঙা হুমুনিয়া। নমস্কাৰ।